দৰঙৰ ঐতিহাসিক খটৰা সত্ৰত প্ৰতি বছৰৰ দৰে এই বছৰ পালন কৰা হৈছে পাচতি মহোৎসৱ। পাঁচদিনীয়াকৈ আয়োজন কৰা পাচতি মহোৎসৱত বিভিন্ন কৃষ্টি প্ৰদৰ্শন কৰাইছে। ইয়াৰ ভিতৰত দধি মঠৰ এটি কৃষ্টি তেওঁলোকে প্ৰদৰ্শন কৰিছে আৰু গোপীসকলে দেখুৱাইছোঁ ধৰণে পাচতি মহোৎসৱত দধি মঠৰ যি কৃষ্টি এই কৃষ্টি তেওঁলোকে পৰিৱেশন কৰিছে। ইয়াৰ দেখুৱাইছোঁ দৰঙৰ খটৰা সত্ৰৰ দৃশ্য। ইয়াত দেখাইছোঁ দৰঙৰ ঐতিহাসিক খটৰা সত্ৰৰ দৃশ্য আৰু কৈছোঁ যি খটৰা সত্ৰ আচলতে প্ৰতি বছৰে পালন কৰি আছে পাচতি মহোৎসৱ আৰু পাচতি মহোৎসৱৰ অংশ হিচাপে তেওঁলোকে এই ধৰণে বিভিন্ন কৃষ্টি পৰিৱেশন কৰিছে। ইয়াৰ ভিতৰত যি দধিমথন যি কৃষ্টি এই কৃষ্টি তেওঁলোকে পৰিৱেশন কৰিছে। দেখুৱাইছোঁ দৰঙৰ ঐতিহাসিক খটৰা সত্ৰৰ দৃশ্য। বছৰে আপোনালোকে এই বৃহৎ আয়োজন পাচতি মহোৎসৱ প্ৰত্যেক বছৰতে আয়োজনটো কৰা হয়। আজি 556 বছৰ ধৰি মহাপুৰুষ মাধৱদেৱৰ প্ৰপন্ন হৈছিলে গোবিন্দ হাতৈ যেতিয়া খটৰা সত্ৰ প্ৰতিষ্ঠা কৰে তেতিয়াৰ পৰা আজি তাৰিখলৈকে এই দধিমথন কাৰ্যসূচীটো এনেধৰণে চলি আছে আৰু ভৱিষ্যতলৈও চলি থাকিব বুলি আমাৰ এটা দৃঢ় বিশ্বাস। গতিকে এনেধৰণে চলি আছে। বিভিন্ন ঠাইৰ পৰা আচলতে ভক্তৰ সোঁত বয় এই পাচতি মহোৎসৱ বুলি কোৱাৰ লগে লগে আচলতে পাচতি উৎসৱৰ এই দধিমথন নৃত্য চালে লোকবিশ্বাস যিবিলাক অবিবাহিত ল'ৰা ছোৱালী থাকে তেখেতসকলৰ বিবাহৰ যোগ হয়। কাৰোবাৰ যদি অভাৱ অনটন হয় তাৰ পৰা তেওঁলোকে মুক্তি লাভ কৰে। কাৰোবাৰ বেমাৰ আজাৰ থাকিলে তাৰ পৰা মুক্তি লাভ পায়। এনেধৰণৰ জনবিশ্বাস আৰু সেই বিশ্বাসৰ কাৰণে এই দধিমথন নৃত্য প্ৰদৰ্শন কৰিবৰ কাৰণে বিভিন্নজন বিভিন্ন জেগাৰ পৰা ইয়ালৈ সোঁত বয়। ধন্যবাদ জনাইছোঁ এয়াসকল। আচলতে দেখুৱাইছোঁ পুনৰ কৈছোঁ যে দধিমথনৰ যি তেওঁলোকৰ যি কৃষ্টি এই কৃষ্টি তেওঁলোকে পৰিৱেশন কৰিছে ঐতিহাসিক খটৰা সত্ৰত। মই দেখুৱাইছোঁ এয়া গোপীসকলে ভাগ লৈছে এই কৃষ্টিত। পুনৰ কৈছোঁ যে দৰঙৰ ঐতিহাসিক খটৰা সত্ৰত প্ৰতি বছৰৰ দৰে আচলতে পাঁচদিনীয়া কাৰ্যসূচীৰে পাচতি মহোৎসৱ পালন কৰিছে আৰু এই বছৰো যেন বিভিন্ন কাৰ্যসূচীৰে ৰূপায়ণ কৰিছে। ইয়াৰ ভিতৰত পাচতি যি দধিমথন অন্যতম কৃষ্টি। পুনৰ আমি দধিমথনৰ পৰিৱেশ দেখুৱাবলৈ চেষ্টা কৰিম দৰ্শকসকলক। Oh,
ঐতিহাসিক খটৰা সত্ৰ কৈছে। প্ৰতি বছৰে পাঁচদিনাকৈ বিশেষকৈ পাঁচদিন মহোৎসৱ পালন কৰি আছে ঐতিহাসিক খটৰা সত্ৰ। আৰু শ্ৰীকৃষ্ণৰ জন্মোৎসৱৰ লগত সংগতি ৰাখি এই পাঁচটি মহোৎসৱবিলাকে পালন কৰিছে। আৰু ইয়াৰ অংশ হিচাপে দেখিবলৈ পোৱা যায় বিভিন্ন কৃষ্টি পৰিৱেশন কৰিছে। ইয়াৰ ভিতৰতে দধি মঠৰ কৃষ্টিলৈকে পৰিৱেশন কৰিছে যি চিপাঝৰ ঐতিহাসিক খটৰা সত্ৰৰ গোপীসকলে। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।